মই তোমাক প্ৰাৰ্থনাৰ দৰে ধৰি ৰাখিলো মোৰ বুকুৰ মাজত। বিশ্বাস কৰিলো কলিজাৰ ফাটবোৰে পোহৰ বিচাৰি পাব তোমাৰ হাতৰ পৰশত। কিন্তু প্ৰেম ই ঋতুৰ দৰেই সলনি হ'ল আৰু তোমাৰ কণ্ঠ যি আশ্ৰয় আছিল মোৰ কাল ধুমুহা হৈ পৰিল, যাৰ তলত আৰু মই ৰ'ব নোৱাৰিলো। প্ৰতিদিনে কণ কণকৈ ভাঙি পৰিলো, ভাবিলো তোমাৰ হৃদয়ে অনুভৱ কৰিব মোৰ নিস্তব্ধ কলিজাৰ তেজ। কিন্তু তুমি ইতিমধ্যেই আঁতৰি গৈছিলা। বহু আগতেই তোমাৰ ভৰিৰ ছাপ মোৰ দুৱাৰ এৰিছিল। আৰু এতিয়া ভগ্নাৱশেষবোৰৰ পৰা নিজকে বুটলিছো, বুকুখনক শিকাইছো তুমি অবিহনে উশাহ ল'বলৈ, তোমাৰ স্মৃতিক মুক্ত কৰিবলৈ। প্ৰেমৰ মৃত্যু নহ'ল, মাত্ৰ কঢ়িয়াব নোৱাৰাকৈয়ে গধুৰ হৈ পৰিলি।